No, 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 তোমাৰ নয়নান গেটৰ মূল দুৱাৰ পাইছোহি আৰু ভিতৰলৈ গৈ আছো আপোনালোকক সমগ্র দৃশ্য দেখাবলৈ চেষ্টা কৰিম আমাৰ লগত আহি থাকক সাক প্ৰকৃতিৰ মাজত কি সুন্দৰ মন্দিৰ বহু ইতিহাস আছে এই মন্দিৰবোৰৰ চৌদিশে শিৱলিংগ খালি কি ধুনীয়া চাওক কেইটা মন্দিৰ আছে এটা ইয়াত বহু বহু পুৰণি শ শ বছৰ আগতে ৰজাই এই শিৱলিংগত পূজা কৰিছিল ইয়াৰ বিষয়ে আপোনালোকে হয় দশমমান শ্ৰেণীত আছে নহবা টিডিচিৰ তৃতীয় ষাণ্মাসিক অথবা চতুৰ্থ ষাণ্মাসিকৰ আপোনালোকে মেজৰ পাঠ্যক্ৰমতো পাব বুৰঞ্জী বিভাগৰ চাওক কি সুন্দৰ বৰ্তমান লকডাউনৰ কাৰণে মানুহৰ সমাগম নিচেই কম আমি গৈছিলোঁ হোজাইলৈ বিশেষ কামত বোলো এপাক সোমাই যাওঁ আপোনালোকক সমগ্ৰ দৃশ্যটো দেখাই যাওঁ কি সুন্দৰ পৰিৱেশ চাওক মই বহু 3-4 বছৰ আগতে আহিছিলোঁ মোৰ লগৰবোৰৰ লগত কিন্তু এতিয়া অকলে আহিছোঁ ইয়াত শিৱৰাত্ৰিৰ দিনাখন বহু ডাঙৰ মেলা হয় মোৰ ভালকৈ বিশেষকৈ মনত নাই ইমান হ'লেও মই জনামতে ইয়াতে চাওক শিৱলিংগ ইফালেও আছে আৰু ইফালেও আছে আমি আজি মন্দিৰত সেৱা নকৰোঁ বাৰু বেলেগ এদিন অকল ইয়ালৈ আহিম বেলেগত সোমাই কৈ আহিছোঁ যিহেতু এতিয়া আৰু মন্দিৰত নোসোমাওঁ আৰু চাওক ধুনীয়া এটা পৰিৱেশৰ মাজত আহি ধুনীয়া লাগে প্ৰাকৃতিক পৰিৱেশৰ মাজত আহি ইয়াতে আমাৰ বাবাজী কেইজন থাকে ৰাতি হ'লে চাওক আছে শিৱ বাবাৰ লিংগ ইয়াতে বহু ভক্তই পূজা কৰে নিজৰ মনোকামনা বা বাঞ্ছা পূৰণ হ'বলৈ বহু অপৰিষ্কাৰ হৈ আছে যিহেতু লকডাউন আমি ইয়াত বেছি সময় নকৰোঁ যিহেতু বৰষুণ আহিব এতিয়া চাগে কিছু সময়ৰ পিছত আমি পুনৰ ঘৰলৈ উভতি যাম আৰু বেলেগ অনাগত দিনত আপোনালোকক এটা ভাল ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত আহিম বুলি এই মন্দিৰত প্ৰতিশ্ৰুতিবদ্ধ কৰিলোঁ এইফালে এটা আছে আৰু আমি যিমান গৈ থাকোঁ পায়ে থাকিম এইফালে এটা আছে চাওক আমি গৈ থাকিলে পায়ে থাকিম চাওক আম গছ বহু ডাঙৰ ডাঙৰ বিভিন্ন ফল মূলৰ গছ আছে আপোনালোকে দেখা পাব গৰমৰ দিনকেইটাত এই ঠাইটুকুত আহি খুবেই ভাল লাগে এই ডেকা ল'ৰাবিলাকে আড্ডা দি আছে চাওক এয়া চাওক কি সুন্দৰ এই আমাৰ বাইদেউকেইজনী আহি আছে ভিডিঅ'টো কৰিম বুলি আমি ইয়ালৈ আহিছিলোঁ ইয়াত চাওক যেনে সেইফালে শিৱ মন্দিৰ এটা আছে আৰু এইফালেও আছে চাওক আমি এফালে পৰা আহিলোঁ কৃষ্ণ আজি দূৰৰ পৰা সেৱা কৰিলোঁ বেলেগ এদিন ভালকৈ সেৱা কৰিম বুলি আপোনালোক মন্দিৰ আছে আপোনালোকক আজি নেদেখাওঁ আৰু সময় নাটনি আমি ঘৰলৈ যাব লাগিব তাতে মোৰ টিউচনো আছে সৰু সৰু পোৱালিকেইটামানে টিউচন লওঁ তাৰ নেক্সট এদিন ভালকৈ আপোনালোকক মেলাত দেখাম বুলি প্ৰতিশ্ৰুতি দিলোঁ ইয়াৰ চাওক শিৱ বাবাৰ মন্দিৰ লিংগ মন্দিৰ বুলি ক'লে ভুল হ'ব লিংগ চাওক কপি কপি যাব পাৰে ভিডিঅ'টো কাৰণ মোৰ ভিডিঅ' কৰা ষ্ট্ৰিকডাল নাই কিনিব পৰা নাই
গলে চাল পঢ়ি চাওক চাওক গেটৰ পৰা ওলাওঁ আৰু আমি ঘৰলৈ যাব লাগিব। আৰু ইয়াৰ লগত জড়িত বহু ঠাই আছে ওচৰে পাঁজৰে, কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিলো, বেলেগ এদিন দেখাম আপোনালোকক। আপনাদের প্রাক প্রাক